নমস্কাৰ ভিউৱাৰ্ছ, আজি মই আপোনালোকৰ আগত অৰেঞ্জ স্কোৱাছে কেনেকৈ আইচক্ৰীম বনাব পাৰি তাৰ এটা ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। তেতিয়াহ'লে আহকচোন এই অৰেঞ্জ স্কোৱাছৰ আইচক্ৰীম বনোৱা ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে মই এটা গিলাচ লৈ লৈছোঁ। এতিয়া ইয়াত মই অৰেঞ্জ স্কোৱাছ দিম। অলপ সৰহকৈ দিছোঁ মই। এতিয়া ইয়াত মই এই বাতিটোৱে চেনি লৈছিলোঁ, ইয়াৰ আধা মই ইয়াত চেনি দি দিম। গোটেইখিনিয়ে দি দিছোঁ মই। এতিয়া মই খুব ভালদৰে এয়া মিলাই ল'ম। আৰু ইয়াত মই অলপমান পানী দি দিম। পানীৰ পৰিমাণটো অলপ কমকৈ দিম, নহ'লে একেবাৰে পাতল হৈ যাব। এতিয়া অকণমান মই পানী দি দিছোঁ। এতিয়া ইয়াত মই এটুকুৰা নেমু চেপি দিম। এই এটুকুৰা মই কাজি নেমু লৈছোঁ আৰু ইয়াত অকণমান মই চেপি দিছোঁ। এতিয়া খুব ভালদৰে মই চেনিখিনি এইদৰে গুলি ল'ম। এতিয়া মই এখন চেকনিৰ সহায়ত এই চৰবতখিনি মই চেকি ল'ম। এতিয়া মই এইদৰে আইচক্ৰীম বনোৱা এই আইচক্ৰীম বনোৱা মই এইটো কিনিছিলোঁ দোকানৰ পৰা। আপোনালোকেও দোকানত পাব। এতিয়া মই ইয়াত আইচক্ৰীম বনাবৰ কাৰণে চৰবতখিনি অলপ অলপকৈ ইয়াত দি যাম। এতিয়া মই এইদৰে আইচক্ৰীম বনোৱা চেপত মই এতিয়া এই চৰবতখিনি এতিয়া ইয়াত মই দি ল'লোঁ। এতিয়া মই আইচক্ৰীম বনাবৰ কাৰণে এই চৰবতখিনি এই চেপত ভৰাই ল'লোঁ। এতিয়া মই ইয়াৰ ঢাকনবোৰ এটা এটাকৈ লগাই দিম। আৰু 7-8 ঘণ্টাৰ কাৰণে মই আইচ বক্সত থৈ দিম। এতিয়া মই আইচ বক্সত এইখিনি ইয়াত মই ভৰাই দিছোঁ। এইদৰে মই ভালদৰে ভৰাই দিছোঁ আৰু এতিয়া 7-8 ঘণ্টাৰ কাৰণে মই এইখিনি আইচ বক্সত ভৰাই থৈ দিম। 6-7 ঘণ্টা ফ্ৰিজাৰত থৈ দিয়াৰ পিছত আইচক্ৰীম ষ্টেণ্ডডাল মই ফ্ৰিজাৰৰ পৰা উলিয়াই আনিলোঁ আৰু এতিয়া মই 2 মিনিটমান সময় এইদৰে ৰুম টেম্পাৰেচাৰত থৈ দিম আৰু তাৰপিছত মই এটা এটাকৈ আইচক্ৰীমবোৰ উলিয়াই ল'ম। এয়া দেখিছেনে অৰেঞ্জ স্কোৱাছে বনোৱা আইচক্ৰীম এইদৰে ৰেডি হৈ গৈছে। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পালে, আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।